মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজি মই তোমালোকৰ তৃতীয় শ্ৰেণীৰ ইংৰাজী পাঠ্যপুথিৰ লিটিল ৰেইনড্ৰপছ নামৰ এই পয়েমটো বুজাই দিম। গতিকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাই যাবা আৰু এতিয়ালৈকে যিসকলে চেনেলটো ছাবস্ক্ৰাইব কৰি লোৱা নাই কৰি লোৱা, কাৰণ তোমালোকৰ এনেধৰণৰ ভিডিঅ'বোৰ ইয়াতে পায়ে থাকিবা। এতিয়া পয়েমটো পঢ়িবলৈ আৰম্ভ কৰিছোঁ। লিটিল ৰেইনড্ৰপছ, সৰু সৰু বৰষুণৰ টোপালবোৰ। লুক এণ্ড চে হোৱাট ইউ কেন চি ইন দ্য পিকচাৰ। তোমালোকে বা তুমি এই পিকচাৰখনত কি কি দেখিব পাইছা সেইটো চাব দিছে, কি কি চাব পাৰা সেইটো চাব দিছে আৰু ক'ব দিছে। টেল ইউৰ ফ্ৰেণ্ড হোৱাট ইউ ডু অন এ ৰেইনি ডে। যেতিয়া ৰেইনি ডে হয় বা যোনদিনা বৰষুণ দিয়ে তুমি কি কৰা সেইটো কথা তোমাৰ ফ্ৰেণ্ডজনক ক'ব দিছে। ইউ মে টেক হেল্প ফ্ৰম দ্য বক্স বিল'। তোমালোকে তলত যিটো বক্স দিয়া হৈছে সেই বক্সটোৰ পৰা সহায়ো ল'ব পাৰা বুলি কৈছে। বক্সটো দিয়া আছে আই মেক পেপাৰ boats, মই কাগজৰ নাও বনাওঁ। আই জাম্প ইন দ্য ৰেইন ৱাটাৰ, মই বৰষুণৰ পানীত জঁপিয়াওঁ। আই ইউজ এন আমব্ৰেলা, মই এটা ছাতি ব্যৱহাৰ কৰোঁ। নাও আস্ক ইউৰ ফ্ৰেণ্ড হোৱাট হি চি ডাজ অন এ ৰেইনি ডে। এতিয়া তোমাৰ ফ্ৰেণ্ডজনক সুধিব দিছে সি বা তাই বৰষুণ দিলে, যেতিয়া ধৰা বৰষুণ দিয়ে সেইদিনা কি কৰে সেইটো কথা সুধিব দিছে তোমাৰ ফ্ৰেণ্ডজনক। লেটছ ৰিচাইট দ্য ৰাইম। এতিয়া অহা এই ৰাইমটো অৰ্থাৎ এই কবিতাটোক আমি আবৃত্তি কৰোঁ। লিটিল ৰেইনড্ৰপছ, সৰু সৰু বৰষুণৰ টোপালবোৰ। অ' হুৱেৰ ডু ইউ কাম ফ্ৰম। অ' তোমালোকে ক'ৰ পৰা অহা বুলি কৈছে। ইউ লিটিল ড্ৰপছ অফ ৰেইন। অ' সৰু সৰু বৰষুণৰ টোপালবোৰ তোমালোকে ক'ৰ পৰা অহা। পিটাৰ পাটাৰ ডাউন দ্য উইণ্ডো পেন। পিটাৰ পাটাৰ কৰি খিৰিকীৰ আইনাৰ তলত পৰি থকা। দে ৱণ্ট লেট মি ৱাক, সিহঁতে মোক খোজকাঢ়িব নিদিয়ে, অৰ্থাৎ বৰষুণৰ কথা কৈছে, বৰষুণে মোক খোজকাঢ়িব নিদিয়ে তেনেকৈ কৈছে। এণ্ড দে ৱণ্ট লেট মি প্লে, আৰু সিহঁতে মোক খেলিবও নিদিয়ে। এণ্ড দে ৱণ্ট লেট মি গ', আৰু সিহঁতে মোক যাবও নিদিয়ে। আউট অফ ড'ৰ্ছ এট অল টুডে, আজি মোক গোটেই দিনটোৱে দৰজাৰ বাহিৰলৈও সিহঁতে যাব নিদিয়ে। মানে এই সৰু ল'ৰাজন দেখিছা নহয়, ছবিতে দেখুওৱা হৈছে এই সৰু ল'ৰাজনে মানে এইবোৰ কথা কৈ আছে। বৰষুণ দিয়াৰ ফলত সি ক'তো বাহিৰলৈ যাব পৰা নাই, সেইকাৰণে এইবোৰ কথা এই সৰু ল'ৰাজনে কৈ আছে। তো মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোকৰ এই পয়েমটোৰ ব্যাখ্যা ইয়ালৈকে আছিল। পাছৰটো ভিডিঅ'ত ইয়াৰ এক্টিভিটিবোৰক সমাধান কৰি দিম। আৰু এতিয়ালৈকে যিসকলে চেনেলটো ছাবস্ক্ৰাইব কৰি লোৱা নাই কৰি লোৱা, কাৰণ তোমালোকৰ এনেধৰণৰ ভিডিঅ'বোৰ ইয়াতে পায়ে থাকিবা। ভিডিঅ'টো ইয়াতে সমাপ্ত কৰিছোঁ। ধন্যবাদ।